2026ত যিটো বিধানসভা নির্বাচন আহি আছে, সেই বিধানসভা নির্বাচনত কংগ্রেস হোক বিজেপি হোক খিলঞ্জীয়াৰ পক্ষ যোন থাকিব উজনি অসমৰ মানুহ তেওঁলোকৰ লগত থাকিব। তাতকে আৰু তাত দ্বিমতৰ কথা নাই, আমি এইটো স্পষ্টকে কৈ দিছোঁ। আজি আলোচনা হৈছে কংগ্ৰেছৰ লগত, কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগত, তেখেতৰ বক্তব্যটোক লৈ আমি ক্ষোভিত আছিলোঁ আৰু তেখেতে কৈছে যে তেখেতৰ বক্তব্যক বিকৃতকৰণ কৰা হৈছে, তেওঁ এনেকুৱা ধৰণৰ কথা কোৱা নাই। কথাখিনি ইমানতে শেষ হৈছে। এতিয়া কথাটো হৈছে কি, অসমত এটা নেৰেটিভ বনোৱা হৈছে যে 30 জাতীয় জনগোষ্ঠীয় সংগঠনে কোনোবা ৰাজনৈতিক দলৰ পৃষ্ঠপোষকতাত কাম কৰি আছে। সামাজিক মাধ্যমত হওক, ক'ৰবাত হওক, কেতিয়াবা ফেচবুকটো খুলি দেখোঁ আমি বিজেপিৰ পৰা 10 কোটি টকা লৈছোঁ বুলিও কিছুমানে প্ৰচাৰ চলাইছে। কেতিয়া কথাটো স্পষ্ট, 2026ত যিটো বিধানসভা নিৰ্বাচন আহি আছে, সেই বিধানসভা নিৰ্বাচনত কংগ্ৰেছ হওক বিজেপি হওক খিলঞ্জীয়াৰ পক্ষ যোন থাকিব উজনি অসমৰ মানুহ তেওঁলোকৰ লগত থাকিব। তাতকে আৰু তাত দ্বিমতৰ কথা নাই, আমি এইটো স্পষ্টকৈ কৈ দিছোঁ। আমাৰ 30 তাৰিখে হ'বলগীয়া যিখন গণসমাৱেশ, সেই গণসমাৱেশৰ কাৰণে অসমৰ প্ৰত্যেক প্ৰান্তৰ খিলঞ্জীয়া মানুহক শিৱসাগৰ আহিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু আমি তেওঁলোকক কৈছোঁ, যদি আপোনালোকৰ দলৰ মানুহে খিলঞ্জীয়াৰ পক্ষত আছে তেন্তে 30 তাৰিখে আহক, আপোনালোক 30 তাৰিখে আমাৰ গণসমাৱেশলৈ আহক। আৰু সেই গণসমাৱেশৰ দ্বাৰা এটা কথা স্পষ্ট কৰি দিয়া হ'ব যে জনজাতিকৰণ দিব লাগিব, খিলঞ্জীয়াক ভূমিৰ অধিকাৰ দিব লাগিব, খিলঞ্জীয়াক সংজ্ঞা নিৰূপণ কৰিব লাগিব আৰু সম্পদৰ ওপৰত আমাক অধিকাৰ আৰু আমাক ৰাজনৈতিক অধিকাৰ দিব লাগিব। এইবাৰ একদম স্পষ্টকৈ এটা বাৰ্তা বিজেপি আৰু কংগ্ৰেছলৈ আমি দি দিছোঁ। বিজেপি কংগ্ৰেছ ৰাইজৰ দল যি দলেই নহওক, সকলোলৈকে এটা স্পষ্ট বাৰ্তা দি দিছোঁ, খিলঞ্জীয়াৰ কথা কোৱা মানুহেহে এবাৰ উজনি অসমৰ পৰা জিকি যাব পাৰিব। যদি খিলঞ্জীয়াৰ কথা নকয় তেওঁক বৰ্জন কৰা হ'ব। আৰু যদি খিলঞ্জীয়াৰ কথা বোলে কংগ্ৰেছেও কোৱা নাই, বিজেপিয়েও কোৱা নাই, ৰাইজৰ দলেও কোৱা নাই, তেতিয়াহ'লে 83 পৰিৱেশ আহিব, ভোট বৰ্জনৰ দৰে কাৰ্যসূচী লোৱা হ'ব, একদম স্পষ্ট হ'ব। সেইটোৱে আমি কৈ আছোঁ, 30 তাৰিখে আমাৰ গণসমাৱেশ আছে, তাতো কিছুমান সিদ্ধান্ত লোৱা হ'ব। আৰু এটা কথা, বহিৰাগত হিন্দু বাংলাদেশী হওক, বহিৰাগত মুছলমান বাংলাদেশী হওক, আৰু বহিৰাগত যিখিনি মানুহ অসমত আহি আছেই, তেওঁলোকৰ বিৰুদ্ধে যিখন যুদ্ধ চলিছে সেইখন যুদ্ধ চলি যাব। আৰু এই যুদ্ধক যদি কোনোবাই হিন্দু মুছলমানৰ ৰূপ দিবলৈ চেষ্টা কৰে তেতিয়াহ'লে কিন্তু কথা ভয়ংকৰ হ'ব, একদম আমি স্পষ্টকৈ কৈ দিছোঁ। মুছলমান মূলৰ বাংলাদেশী খেদিলে আমি যদি সাম্প্ৰদায়িক হওঁ, আৰু হিন্দু বাংলাদেশী খেদিলে আমি যদি জাতীয়তাবাদী হওঁ, এইটো কথা নহ'ব, কথাবোৰ স্পষ্ট। মুছলমান বাংলাদেশীও যাব লাগিব, হিন্দু বাংলাদেশীও যাব লাগিব। আমি কা আন্দোলন কৰি আমি জেল খাইছোঁ, কা আন্দোলন কৰি আমি আমাৰ ল'ৰা ঘুণীয়া হৈছে, আৰু তাৰপিছত কা আন্দোলন কৰি থাকোঁতে আমি জাতীয়তাবাদী, আৰু তাৰপিছত যেতিয়া আমি বহিৰাগত বাংলাদেশী মুছলমান মূলৰ বাংলাদেশী আমি বিৰোধ কৰিলোঁ, তেতিয়া আমি হিন্দুত্ববাদী হৈ নাযাম নহয়, হিন্দুত্ববাদী আমাক গেৰুৱাকৰণ কৰিব বিচাৰিলে নহ'ব নহয়। জাতীয়তাবাদ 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 পিয়ৰ জাতীয়তাবাদ হ'ব, হিন্দু বাংলাদেশী এগেইনষ্টেও যুদ্ধ হ'ব, মুছলমান বাংলাদেশী এগেইনষ্টেও যুদ্ধ হ'ব, একদম স্পষ্ট বাৰ্তা, স্পষ্ট বাৰ্তা চৰকাৰক দি দিয়া হৈছে, স্পষ্ট বাৰ্তা কংগ্ৰেছৰ বিৰোধী দলপতিক দি দিয়া হৈছে, স্পষ্ট বাৰ্তা দি দিয়া হৈছে, ইয়াত কোনো লোক ঢাক নাই, জাতীয়তাবাদ মানে জাতীয়তাবাদ। এটা নেৰেটিভ বনাই দিছে, যদি মুছলমান বাংলাদেশীৰ কথা আমি কওঁ আমি হিন্দুত্ববাদৰ সমৰ্থক, আমি যদি হিন্দু বাংলাদেশীক খেদিবলৈ কওঁ তেতিয়া আমি পিয়ৰ জাতীয়তাবাদী, এইবোৰ কেনেকুৱা কথা। আৰু বহিৰাগত মানুহৰ বিৰুদ্ধে আমি সংগ্ৰাম কৰিব গ'লে কিছুমানে উলিয়াই ইহঁতি হিন্দু বিদ্বেষী, জাতীয়তাবাদ কি আপোনালোকে অলপ পঢ়ি লওক, পঢ়া শুনা কৰি লওক, সেই ওপৰতে জাতীয়তাবাদ হ'ব আৰু জাতীয়তাবাদ উগ্ৰই হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।